Nandan Bora. Excel Care Hospital Chikitsarin Hoyase Doctor Bora, Covid positive hoy, Chikitsarin Doctor Lakhmi Nandan Bora. Bigot Hopte Chikitsarin Hoyase Bikista Kotha Hahitin Goraki. Kebazanu Bihako, Chikitsaka Poran Korea Sikitsa, Okom Hahitahawa Brakton, Hopapoti Doctor Lakhmi Nandan Bora. Bordaman ICU, Chikitsarin Hoyase Bikista Hahitin Goraki. How fought Ra Hong Kromone Jotil Korise, Lakhmi Nandan Bora, Size Top. এবিষয়ে আমি কথা পাতিম আমাৰ জ্যেষ্ঠ সাংবাদিক অখিম কুমার বৰাৰ হৈতে অখিম কুমার বৰা আপোনাৰ ওচৰলে আহিছো আৰু বিখিষ্ট সাহিত্যিক লক্ষ্মী নন্দন বৰা এতিয়া আইচিইউ চিকিৎসাধীন হৈ আছে আৰু তেওঁৰ হাউফট সংক্ৰমণ হোৱা বুলি জানিব পৰা গৈছে বৰ্তমান তেওঁৰ স্বাস্থ্য কেনেকুৱা হয়তো আচলতে আমাৰ হয় অতি দুখৰ খবৰ যিকোন সময়ত কৰোনাই সমগ্ৰ ৰাজ্যত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বা বহু বিখিষ্ট ব্যক্তিক আমাৰ মাজৰ পৰা লৈ গৈছে কিন্তু সিহুতেকে আমাৰ হাতলৈ যিটো দুখৰ খবৰ আহিছে যে আমাৰ অসমৰ বিখিষ্ট কথা সাহিত্যিক অসমৰ সমাজ জীৱনৰ প্ৰতি প্ৰচুৰ অৱদান আগবঢ়াই অহা অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডক্টৰ লক্ষ্মী নন্দন বৰা কৰোনাত আক্ৰান্ত হৈছে আৰু কৰোনাত আক্ৰান্ত হৈ আজি এসপ্তাহ ধৰি গুৱাহাটীৰ অভিজাত চিকিৎসালয় এক্সেল কেয়ার হস্পিটালত তেওঁ চিকিৎসাধীন হৈ আছে কিন্তু আমি এটা চিকিৎসকৰ লগত কথা পাতিছিলোঁ চিকিৎসালয়খনৰ জ্যেষ্ঠ চিকিৎসক ডক্টৰ নীল বৰদলৈৰ লগত মই কথা পাতিছিলোঁ তেওঁ জনোৱা মতে যে লক্ষ্মী নন্দন বৰাৰ অৱস্থা অতি গুৰুতৰ আৰু বৰ্তমান তেওঁক আই চি ইউত চিকিৎসাধীন কৰি ৰখা হৈছে আৰু তেওঁ এই কৰোনাৰ বাবে তেওঁ সংক্ৰমণ অধিক বৃদ্ধি পালে আৰু হাওঁফাও অতি দুৰ্বল হৈ পৰিছে তেওঁ উশাহ লোৱাত কষ্ট অনুভৱ কৰিছে গতিকে ইতিমধ্যে তেওঁক অতি উন্নত চিকিৎসা প্ৰদান কৰি থকা হৈছে চিকিৎসকৰ দলে কিন্তু চিকিৎসকে জনোৱা মতে তেওঁ স্বাস্থ্য এতিয়াও উন্নত হোৱা নাই যদিও সকলো ধৰণৰ প্ৰচেষ্টা চলোৱা হৈছে বা তেওঁক সকলো ধৰণৰ যিটো পৰীক্ষা নিৰীক্ষা কৰি থকা হৈছে কিন্তু তেওঁ বয়সৰ বাবে তেওঁ প্ৰায় 90 বছৰ এইবাৰ 90 বছৰত ভৰি দিব অহা জুন মাহত তেওঁ 90 বছৰত ভৰি দিব গতিকে তেওঁ স্বাস্থ্যও তেওঁ চিকিৎসা ক্ষেত্ৰত কিছু প্ৰতিবন্ধকতা সৃষ্টি কৰিছে কাৰণ তেওঁ স্বাস্থ্যৰ কাৰণে তেওঁ বহু চিকিৎসা গুৰুত্বপূৰ্ণ কিছুমান চিকিৎসা প্ৰদানৰ ক্ষেত্ৰত চিকিৎসকক থমকি ৰ'ব লগা হৈছে কিন্তু এটা কথা ঠিক যে কৰোনাৰ বাবে তেওঁৰ কিছুদিন গুৱাহাটীতে তেওঁ নিজৰ বাসগৃহ গণেশগুৰি বাসগৃহত আইচলেশ্যনত আছিল কিন্তু যিহেতু তেওঁ জ্বৰ বৃদ্ধি পালে বা তেওঁ কিছু দুৰ্বল অনুভৱ কৰাত তেওঁক এই চিকিৎসালয়খনলৈ লৈ যোৱা হৈছিলে আৰু চিকিৎসালয়খনত এটা বিশেষজ্ঞৰ দলে চিকিৎসকে তেওঁৰ কৰোনা সম্পৰ্কীয় সকলো পৰীক্ষা নিৰীক্ষা কৰিছিল চিকিৎসা প্ৰদান কৰিছিল ঔষধ দিছিল কিন্তু যোৱা এসপ্তাহৰ পিছতো কিন্তু তেওঁৰ স্বাস্থ্যৰ উন্নতি নহ'ল বৰং তেওঁৰ স্বাস্থ্য দুৰ্বল হৈ আহে উশাহ নিশাহ পোৱাত কষ্ট হয় আৰু ডক্টৰ নীল বৰদলৈ জনোৱা মতে তেওঁ উশাহত খুব কষ্ট পাইছে আৰু হাওঁফাওঁত সংক্ৰমণ বৃদ্ধি পাইছে যি কাৰণে হয়তো তেওঁ আই চি ইউত সোমোৱাব লগা হৈছে আৰু তথাপিও চিকিৎসকে প্ৰচেষ্টা চলাই আছে যাতে এইগৰাকী সাহিত্যিকক উলিয়াই আনিব পাৰি কাৰণ লক্ষ্মী নন্দন বৰাৰ অসমৰ সাহিত্য সমাজলৈ বা অসমৰ সাহিত্য ক্ষেত্ৰলৈ অৱদান অতি প্ৰচুৰ তেওঁ কেইবাখনো বিখ্যাত উপন্যাসেৰে অসমীয়া সাহিত্য সমৃদ্ধ কৰি গৈছে তাৰ ভিতৰত সেহি গুণনিধি জাকেৰি নাহেকি উপাম গঙা চিলনী পাখিকে ধৰি বহু উপন্যাস তেনেকে গল্প বিশেষকৈ এজন গল্পকাৰ হিচাপে তেওঁ খ্যাতি অৰ্জন কৰিছে তেওঁ অসম সাহিত্য সভাৰ সভাপতি হৈছিল তাৰপাছত একাডেমী এৱাৰ্ড পাইছিলে তেওঁ গ্ৰন্থৰ বাবে আৰু তাৰ উপৰি তেওঁ অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল তেওঁ কৃষি বিশ্ববিদ্যালয়ৰ অধ্যাপক আছিল আৰু বৰ্তমান তেওঁ গৰিয়সী সাহিত্য আলোচনীখনে তেওঁ মুখ্য সম্পাদনৰ দায়িত্ব বহন কৰি আছে তাৰ উপৰিও অসমীয়া সমাজ জীৱনৰ বিভিন্ন দিশত তেওঁ গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াই আহিছে বা তেওঁ এজন নিকা ভাৱমূৰ্তি বজাই ৰাখি অসমীয়া সমাজ সাহিত্য তেওঁ সেৱা আগবঢ়াই আহিছে গতিকে এই তেওঁৰ হঠাতে তেওঁ এনেকুৱা কৰোনাত আক্ৰান্ত হৈ আজি চিকিৎসালয়ত চিকিৎসাধীন হ'ব লগাটো দুখৰ কথা কাৰণ কিছুদিন পূৰ্বে আমি এই সংক্ৰমণৰ বাবেই হোমেন বৰগোহাঁইৰ দৰে বিশিষ্ট সাহিত্যিকক আমি হেৰুৱাব লগা হৈছিল আজি আকৌ সেই দুঃখবৰটো আহিছে যে লক্ষ্মী নন্দন বৰাৰ অৱস্থা অতি গুৰুতৰ আমি নাভাবোঁ যে লক্ষ্মী নন্দন বৰা হয়তো সুস্থ হৈ উঠিব পাৰে কাৰণ চিকিৎসকে তেওঁ প্ৰচেষ্টা চলাই আছে কিন্তু তথাপি আমাৰ বাবে দুখৰ খবৰ যে যিজন মানুহ সিদিনালৈকে খোজকাঢ়ি ঘূৰি ফুৰে তেওঁ আমাৰ ষ্টুডিঅ'লৈ বহুবাৰ আহিছে আৰু তেওঁ এতিয়াও লিখা মেলা কৰি আছে বিভিন্ন মেল মিটিঙত তেওঁ সুস্থ শৰীৰে ঘূৰি ফুৰে কিন্তু হঠাতে কৰোনাৰ বাবে তেওঁ এই অতি স্বাস্থ্য সচেতন ব্যক্তি তেওঁ হঠাৎ অসুস্থ হ'ব লগা হ'ল স্বাভাৱিকতে কৰোনাই এই আমাৰ বাবে এইবিলাক দুঃখবৰ আহিছে তথাপি আমাৰ আশা ৰাখিছোঁ চিকিৎসকে আশা ৰাখিছে যে যদি সকলো সংস্থা সফল হয় তেনেহ'লে হয়তো লক্ষ্মী নন্দন বৰা সুস্থ হৈ ঘৰলৈ ঘূৰি আহিব পাৰে প্ৰিয়ংকা হয় নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ অখিম কুমাৰ বৰা আৰু আমিও আশা কৰিছোঁ যাতে অতি শীঘ্ৰে তেওঁ সুস্থ হৈ উঠে আৰু অতি সোনকালে তেওঁ আৰোগ্য লাভ কৰক পুনৰ জনাইছোঁ গুৰুতৰভাৱে অসুস্থ হৈ আছে বিশিষ্ট কথা সাহিত্যিক ডক্টৰ লক্ষ্মী নন্দন বৰা এক্সেল কেয়াৰ হস্পিটেলত চিকিৎসাধীন হৈ আছে ডক্টৰ বৰা কোভিড পজিটিভ হৈ চিকিৎসাধীন হৈ আছে ডক্টৰ লক্ষ্মী নন্দন বৰা বিগত এসপ্তাহে চিকিৎসাধীন হৈ আছে বিশিষ্ট কথা সাহিত্যিকগৰাকী